নমস্কাৰ, এটা বিশেষ সংবাদ লৈ ষ্টুডিঅ'ত মই সুশীল পাটোৱাৰী। এইবাৰ বিশ্বত ভাৰত পুনৰ উজ্বলিছে এটা বিশেষ কাৰণত। আমেৰিকা চীনক পিছ পেলাই এই বিশেষ কাৰণত শীৰ্ষস্থান দখল কৰিছে ভাৰতবৰ্ষই। ভাৰতৰ পাছত স্থান পাইছে ছৌদি আৰৱীয়াই আৰু তৃতীয় স্থানত আছে আমাৰ চুবুৰীয়া চীন দেশ। কিন্তু কি এই বিশেষ কাৰণ, কোনটো ক্ষেত্ৰত উজ্বলিলে ভাৰতবৰ্ষ? আপুনি শুনি হয়তো আচৰিত হ'ব যে এই যি বিশেষ কাৰণত ভাৰত আজি বিশ্বৰ দৰবাৰত শীৰ্ষত উপনীত হৈছে, সেই বিশেষ কাৰণটো হ'ল টোপনি। শুনি হয়তো আপোনাৰ আচৰিত পাইছে, কিন্তু এই টোপনিক কেন্দ্ৰ কৰিয়ে ভাৰতে আজি শীৰ্ষস্থান লাভ কৰিছে। ভাৰতে লাভ কৰিছে বেষ্ট গুড নাইট শ্লিপ, অৰ্থাৎ নিশা ভালকৈ শোৱাৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে শীৰ্ষত আছে ভাৰতবৰ্ষ। দ্বিতীয় আৰু তৃতীয় স্থানত আছে ক্ৰমে ছৌদি আৰৱ আৰু চীন দেশ। শেহতীয়াভাৱে বিশ্বৰ বজাৰ গৱেষণা কৰা প্ৰসিদ্ধ সংস্থা KJT গ্ৰুপে ফিলিপছৰ হৈ এক সমীক্ষা চলাইছিল। বিশ্বৰ মুঠ 12খন দেশত এই সমীক্ষা চলোৱা হৈছিল আৰু এই সমীক্ষাত ওলাই পৰিছিল যে বিশ্বৰ 65% প্ৰাপ্তবয়স্ক লোকৰ নিশা ভালকৈ টোপনি নাহে। এনে টোপনি নহা দেশৰ শীৰ্ষত আছে দক্ষিণ কোৰিয়া আৰু জাপান। বিশ্বৰ প্ৰাপ্তবয়স্ক লোকে সপ্তাহটোত গড়ে 6.8 ঘণ্টা প্ৰতি নিশা টোপনি মাৰে বুলিও এই সমীক্ষাটোত ওলাই পৰিছে। সপ্তাহটোৰ শেষৰ দিনটোত, যাক আমি কওঁ উইকেণ্ডত 7.8 ঘণ্টা শুৱে প্ৰাপ্তবয়স্ক লোকে। এয়া সংস্থাটোৱে চলোৱা সমীক্ষাৰ তথ্য। আৰু চিকিৎসকৰ মতে এজন ব্যক্তি সুস্থ হৈ থকাৰ বাবে বা সুস্থ চিন্তা কৰাৰ বাবে 8 ঘণ্টা টোপনি মৰাটো বাঞ্ছনীয়। ফিলিপছ গ্ল'বেল শ্লিপ ছাৰ্ভে 2019 মতে ভালকৈ টোপনি নোহোৱাৰ কাৰণ কেইবাটাও। কাৰণ 1, ভয় চিন্তা 54%। কাৰণ 2, শোৱাৰ পৰিৱেশ 40%। কাৰণ 3, কাম বা স্কুলৰ দৈনিক ৰুটিন 37%। কাৰণ 4, মনোৰঞ্জন 37%। কাৰণ 5, স্বাস্থ্য 32%। অৰ্থাৎ এই বিশেষ কাৰণবোৰৰ কাৰণে মানুহৰ টোপনি ভালকৈ নাহে। সমীক্ষাত এটা কথা স্পষ্ট হৈছে যে 5টা বছৰত বিভিন্ন কাৰণত মানুহৰ টোপনি হ্ৰাস পাইছে। চেণ্টাৰ্ছ ফৰ ডিজিজ কণ্ট্ৰল এণ্ড প্ৰিভেনশ্যন নামৰ সংস্থাটোৰ মতে ভাল টোপনি নহাৰ ফলত মানৱ শৰীৰত বিভিন্ন মাৰাত্মক ৰোগে আক্ৰমণ কৰিব পাৰে। আপুনি জানি হয়তো আচৰিত হ'ব, একমাত্ৰ টোপনিৰ কাৰণে ডায়েবেটিক, হৃদৰোগ, ষ্ট্ৰোক, স্নায়ুৰোগ, কেঞ্চাৰ, চৰম হতাশজনিত ৰোগ, এই বিভিন্ন ৰোগে আপোনাক আক্ৰমণ কৰিব পাৰে। অৰ্থাৎ নিতৌ যদি আপুনি 8 ঘণ্টা টোপনি নামাৰে, তেতিয়াহ'লে এই ধৰণৰ মাৰাত্মক ৰোগবোৰ আপোনাৰ দেহত প্ৰৱেশ কৰিব পাৰে আৰু জীৱন ল'ব পাৰে। যদিও শোৱাৰ ক্ষেত্ৰত শ্ৰেষ্ঠতা অৰ্জন কৰাটো বহুতে এক হাস্যকৰ বিষয় বুলি ক'ব পাৰে, কিন্তু সমগ্ৰ বিষয়টোৰ কিন্তু গুৰুত্ব অপৰিসীম। এখন দেশক সুস্থভাৱে আগুৱাই নিয়াৰ ক্ষেত্ৰত টোপনিৰ প্ৰভাৱ অপৰিসীম। নিশা ভালদৰে যাপন কৰিব পৰা ব্যক্তি এজনে দিনৰ ভাগত সৰ্বোচ্চ উজাৰি কাম দিব পাৰে। সুস্থ চিন্তা তথা সুস্থ মনে এখন দেশৰ বিকাশত কি প্ৰভাৱ পেলাব পাৰে সেয়া দোহৰাৰ নিশ্চয় প্ৰয়োজন নাই। সুস্থ চিন্তা আৰু সুস্থ মনৰ অন্তৰালত টোপনিৰ প্ৰভাৱ অপৰিসীম। ফিলিপছ গ্ল'বেল শ্লিপ ছাৰ্ভেৰ সমীক্ষাত এনে বহু কথা প্ৰকাশ পাইছে। আৰু ফিলিপছ গ্ল'বেল শ্লিপ ছাৰ্ভে এই সমীক্ষা এই বছৰে কৰা নাই, ইয়াৰ পূৰ্বেও ফিলিপছ গ্ল'বেল শ্লিপ ছাৰ্ভে সমীক্ষাবোৰ চলাই আহিছে আৰু প্ৰতিটো বছৰে এই ধৰণে বিশ্বৰ শীৰ্ষস্থান দখল কৰা দেশবোৰৰ নাম দি আহিছে। তৃতীয় বিশ্বৰ দেশ হিচাপে ভাৰতবৰ্ষ পৰিচিত, কিন্তু তৃতীয় বিশ্বৰ দেশ হৈও এইখন দেশত মানুহে নিশা ভালদৰে শুব পাৰে বুলি যি এক চৰ্চা চলিছে বা যি সমীক্ষাৰ তথ্যত আহিছে, য'ত ভাৰতে শীৰ্ষস্থান পাইছে, সেয়া নিশ্চয়কৈ আমি গৌৰৱ কৰিব পৰা বিষয়। কাৰণ এই টোপনিয়ে দেশ এখনক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সহায় কৰিব পাৰে। আৰু সেয়ে আজিৰ দিনটোত এয়াই আমি বিশেষ সংবাদ বুলি ৰাইজৰ ওচৰলৈ এৰিছোঁ। ধন্যবাদ। দিছ ইজ ইশান নিউজ। প্লিজ লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড ডু এভৰিথিং।